पुआते गुवाहाटीर गार्ल्स हॉस्टेलत बाघर गुजरणी हेंगेराबाड़ीर हाउसिंग कलोनीत लागिल हाहाकार माइलस्टोन गार्ल्स हॉस्टेलर सुपार तलत बाघर विश्राम हेंगेराबाड़ीर जी जी व्यस्त पथ आसिल हे पथसुवार माजते थका माइलस्टोन गार्ल्स पिजित एतिया एक प्रकार जदि आमी कबलै जाउ तेतिया होले एक जुद्धमदेही परिबेश तृतीय बारर बाबे ट्रेंकुलाइजर व्यवस्था चलि आसे बन विभागर लोक आहि पाइसे श्वासरुद्धकर परिस्थिति बारंदार सुफार तलत विश्राम लैसे नाहर फुटुकिये प्राय दुघंटा हॉस्टेलर बारंदाते विश्राम बाघर भितरत हॉस्टेलर आबाखिर आतंकमय सियर घटनास्थलीत उपस्थित बन विभागर लोक आरम्भ नाहर फुटुकी ट्रेंकुलाइज करार पर्व আর গার্লস হোস্টেলর মালিক মৌসুমী বরা তেখেতো ভিতরতে আছে হয়তো সোয়ালিবুর কিছুমান কোভিডর টাইমত ঘরলৈ গৈছিলে কোন কোন আহিছে কোন কোন আহা নাই মানে প্রায় 10 12 জন মান মানুহ ভিতর মোটামুটি তো আছে সাগে মো সতা দহত খবর পাইছো ওয়াইল্ড লাইফ আমি খবর দিছো তেখেত সকলে সহযোগ কৰিছে আমাক এতিয়া লৈকে তিনিবার টেম্পুলাইজ করার কারণে ট্রাই করা হৈছে এবার দুবার নহয় পাঁচবার ট্রেঙ্কুলাইজ করার চেষ্টা ভয়ঙ্কর পরিস্থিতির মাজতেই এই দৃশ্য চাওকসুন কিমান কান্ত জ্ঞানহীন এই সকল লোক বাঘ চাবলৈ অহেতুক ঠেলা হেঁচা আচলতে পশু কোন দায়িত্ব জ্ঞানহীন মানুহৰ ভিৰ নিয়ন্ত্ৰণ কৰিবলৈ গৈ আৰক্ষীৰ অন্তহীন বিলাই বিপত্তি বাঘটো জঁপিয়াই বেলেগলৈ যোৱা কাৰণটো মই এনেকৈ নকওঁ যে ট্ৰেংকুলাইজেশ্যনৰ কিবা ফেইল হোৱাৰ কাৰণে মানুহখিনিয়ে মই নিজে দেখিছোঁ বাঘটো যেতিয়া ট্ৰেংকুলাইজ ধাৰটো লাগিলে মানুহে ক্লেপ বজাইছে ক্লেপ বজোৱাৰ লৈ এটা ষ্টিমুলাছ পাইছে ভয় খাই গৈছে তাৰ পিছফালে কিবা এটা পইণ্টেড বস্তু এটা লাগিছে লগতে ক্লেপ কৰিছে সেইকাৰণে সি ষ্টিমুলাছ পাই আগুৱাই গৈছে দেখিছে ষ্টেপ বাই ষ্টেপ এইফালে মানুহ হাল্লা কৰিছে সেইফালে মানুহ হাল্লা কৰিছে ষ্টিমুলাছ পাই পাই আগুৱাই গৈ আছে হয়তো সি আৰু কনচিডাৰেবল ডিষ্টেঞ্চ গ'ল হয় ধাৰটো লগাৰ ফলত সি লাষ্টত গৈ শুইছে আতংকিত বাঘৰ জাপ হোষ্টেলৰ দেৱালৰ ওপৰেৰে এবাৰ হাউচিং কলনীৰ এঘৰৰ গেৰেজত সোমাল বাঘ গাড়ীৰ তলত সোমাই থকা নাহৰ ফুটুকীক পঞ্চমবাৰৰ বাবে ট্ৰেংকুলাইজ কৰাৰ চেষ্টা এবাৰ বন বিভাগ সফল হ'ল সংজ্ঞা হেৰুওৱা নাহৰ ফুটুকীক গঁৰালত ভৰাই ততাতৈয়াকৈ গাড়ীত তুলিছে বন কৰ্মীয়ে গুৱাহাটী নাহৰ ফুটুকীৰ হাব বাঘৰ সৈতে সংঘাত নহয় সহবাসৰ আহ্বান বন বিষয়াৰ এনেকুৱা গুৱাহাটীত মানে গুৱাহাটীতো পাহাৰ এলেকা আছে এইটো ইয়াতে মানে বাঘ দেখিবই মানে যো বেংগালোৰ য'ত মানে জংগল অলমষ্ট বিলকুল নাই এইটো জেগাত লেপৰ থাকে তো আমাৰ গুৱাহাটীতো ইমান সুন্দৰ ইমান পাহাৰৰ মাজত আছে নাহৰ ফুটুকে মানুহৰ অপকাৰ নকৰে নতুবা আতংকিত নহ'লে আক্ৰমণো নকৰে বুলি দাবী বন বিষয়াৰ ইয়াতো থাকিবই আৰু মানে বাঘ এনেকুৱা মানে মানুহ চিন্তা কৰিব নালাগে সেইটো লেপৰ্ডৰ পৰা ইমান চিন্তা কৰিব নালাগে সেয়া যিয়েই নহওক হাউচিং কলনীৰ কেইবাঘণ্টাৰ শ্বাসৰুদ্ধকৰ পৰিস্থিতিৰ অন্ত পৰিল টেংকুলাইজ কৰা নাহৰ ফুটুকী লৈ যোৱা হ'ল চিৰিয়াখানালৈ ব্যুৰ' ৰিপৰ্ট DY365